আজিৰে পৰা অনিৰ্দিষ্ট কাললৈ স্তব্ধ 108-102 সেৱা। মঙলবাৰৰ নিশাৰে পৰা কৰ্মবিৰতিত বহিল দুয়োটা সেৱাৰ কৰ্মী। চাকৰি নিয়মীয়াকৰণ আৰু দৰমহা বৃদ্ধিৰ দাবীত প্ৰতিবাদ। জিভিকে আৰু ৰাজ্য চৰকাৰৰ প্ৰতাৰণাৰ অভিযোগ তুলি ৰাজ্যজুৰি কৰ্মবিৰতি পালন কৰিছে জৰুৰীকালীন 108 আৰু 102 সেৱাৰ কৰ্মীসকলে। মহানগৰীৰ লখৰাস্থিত 108 আৰু 102 কাৰ্যালয়ত প্ৰতিবাদী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে প্ৰতিবাদকাৰীসকলে। দাবী মানি নোলোৱা পৰ্যন্ত প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ প্ৰতিবাদকাৰীৰ। যেতিয়ালৈকে চৰকাৰে আমাক নিশ্চিতভাৱে সুৰক্ষা প্ৰদান নকৰে, আমাৰ চাকৰি নিয়মীয়াকৰণ নকৰে আৰু বহিৰাগত কোম্পানী বহিষ্কাৰ নকৰে, তেতিয়ালৈকে আমাৰ আন্দোলন আমি চলাই থাকিম। আৰু ইয়াৰ কাৰণে অসমত যি আমাৰ এম্বুলেঞ্চ সেৱা ব্যাহত হ'ব তাৰ কাৰণে আমি কোনো দায়ী নহয়, কাৰণ আমি পেটৰ তাৰণাত আমি এইটো কৰিবলৈ বাধ্য হৈছোঁ। আমি যিটো প্ৰাপ্যৰ কাৰণে লাগিছোঁ আমাৰ প্ৰাপ্যটো লাগে আৰু এনেকুৱা এটা কোম্পানী আমাক নালাগে। আমাৰ চৰকাৰৰ আগত মানে অনুৰোধ বিচাৰিছোঁ যে আমাক এই কোম্পানীৰ পৰা মুক্ত কৰিব লাগে। আনহাতে দুয়োটা সেৱাৰ কৰ্তৃপক্ষৰ মন্তব্য, প্ৰয়োজনীয় সকলো সুবিধা প্ৰদান কৰাৰ পিছতো প্ৰতিবাদত নামিছে কৰ্মীসকল। হৰেক এমপ্লয়ী কো এজ পাৰ দা ক্ৰাইটেৰিয়া, এজ পাৰ দা এলিজিবিলিটি, সবকো ৰিলিজ কৰ দিয়া। স্যালাৰী এনহেন্সমেণ্ট হমাৰে চুকি কণ্ট্ৰেক্ট জুন মে ৰিনিউ নহীঁ হ' পায়া, ইছলিয়ে হম নহীঁ দে পায়ে। আৰু উনকো হমনে ক্লিয়াৰ কিয়া থা 18 আগষ্ট 2018 কে মিটিং মে कि हमने देखिए हमने आपका पीएल इन्वेस्टमेंट दे दिया है और कृपया हमारे साथ थोड़ा और समय पेशेंस रखिए, हम ये भी कर देंगे, क्लियर कर देंगे। फिर भी लेबर उन्होंने हमारे मीटिंग को रिजेक्ट कर दिया। তার মাজতে আকৌ একাংশ মহিলা কর্মচারীর অভিযোগ, বিভাগ দুটার তত্ত্বাবধানত থকা জিভিকে নামৰ প্ৰতিষ্ঠানটোৰ একাংশ বিষয়ববীয়াৰ বিৰুদ্ধে। প্ৰতিষ্ঠানটোৰ একাংশ বিষয়ববীয়াই মহিলা কৰ্মচাৰীক অশ্লীল ইংগিত দিয়াৰ অভিযোগ। মানসিকভাৱে অত্যাচাৰটো চলায় আৰু মানে মেণ্টেলি বহুত টৰ্চাৰ কৰা যায় সাধাৰণতে। যদি আমি আমাৰ প্ৰাপ্যটো বিচাৰোঁ বা কিবা এটা যিটো ৰাইট হয় সেই কথা যদি ক'বলৈ যায় তেনেহ'লে চাকৰি কৰা ভাবুকেই দিয়ে। আৰু অফিচত যেতিয়া আমি কাম কৰি থাকোঁ যদি এইটো নহয় এইটো বুলি যদি ক'ব যোৱা যায় আৰু সেইটোৰ উপৰিও আৰু বহুত এক্সট্ৰা ক্ষেত্ৰত মানে আৰু অশ্লীল ইংগিত দিয়া দেখা যায়। আৰু ইয়াতে আমাক একো সুৰক্ষা নিদিয়ে আৰু যিখিনি আমাক পাব লগা আছে আমাৰ সেইখিনি লাগিবই, যেতিয়ালৈকে আমাৰ নহয় এই সংগ্ৰাম চলি থাকিব। গোলাঘাটত প্ৰতিবাদৰ মাজতে সংঘটিত হ'ল অঘটন। প্ৰতিবাদৰ সময়ছোৱাত গোৱালপাৰা চহৰৰ ভালুকডুবিত সংঘটিত হোৱা এক ভয়ংকৰ পথ দুৰ্ঘটনাত এম্বুলেঞ্চ বিচাৰি হাহাকাৰ কৰে ৰাইজে। দুৰ্ঘটনাটোত দুজন লোকৰ মৃত্যু হোৱাৰ লগতে কেইবাজনো লোক আহত হয়। মই কৰিলোঁ দুইবাৰ আৰু বেলেগ ৰাইজে বহুত কৰিছে, লগে লগে গেডাৰিং হৈছে, ৰাইজ পাব্লিক গেডাৰিং হৈছে, মানে কৰিল কিন্তু আহি নাপালে, এইটো একদম মানে দুখৰ বিষয়ে। সমগ্ৰ ৰাজ্যৰ লগতে নলবাৰীতো আজিৰে পৰা 108 আৰু 102 জৰুৰীকালীন সেৱাৰ কৰ্মচাৰীৰ প্ৰতিবাদ। নলবাৰীৰ শ্বহীদ মুকুণ্ড কাকতি অসামৰিক চিকিৎসালয়ৰ সন্মুখত প্ৰতিবাদ কৰ্মচাৰীসকলৰ। এই কোম্পানীটোৱে আজি 10 বছৰে ধৰি আমাক শাসন চলাই আহিছে কিন্তু এই ক্ষেত্ৰত অসম চৰকাৰে কোনো মাত মতা নাই। আমাক সামান্য মজুৰি দি আমাক যি এক লাঞ্ছিত আৰু বঞ্চিত কৰিছে তাৰ প্ৰতিবাদত আমি আজি এই কাৰ্যসূচীটো গ্ৰহণ কৰিছোঁ। দৰং জিলাতো মুঠ 91 গৰাকী কৰ্মচাৰীয়ে আৰম্ভ কৰা প্ৰতিবাদত স্তব্ধ 108-102 সেৱা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মঙলবাৰৰ নিশাৰে পৰা আৰম্ভ হোৱা জৰুৰীকালীন সেৱাৰ কৰ্মচাৰীসকলৰ প্ৰতিবাদত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰোগীসকলৰ মাজত। কেমেৰাত পংকজৰ সহযোগৰ হীৰকজ্যোতি মালাকৰ, নিউজ ডেস্ক ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট।